বিউটিফুল মই মনস্মিতা সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ আৰু আজি মোৰ লগত আছে ইয়া পেহিৰ ছোৱালী হাই আৰু এই আহিছিলা কালি আৰু থাকি গল আৰু আজি যাব গৈ অলপ পিছত আৰু আমি এই বাৰু মই দুইটাই মিলি কিনে আজি এটা চ্যালেঞ্জ কৰিম বুলি ভাবিছো আৰু চ্যালেঞ্জটো হৈছে ফুচকা চ্যালেঞ্জ আৰু এতিয়া দুইটাই ফুচকাখিনি বনাম আৰু বহুত জ্বলা দিম এই গৈছে ময়ো গৈছে আমি দুইটাই গৈছে যে বহুত জ্বলা দি কিনে খাম আৰু ঠাণ্ডা বতৰ যেহেতু বহুত ভাল লাগিব হয়নে নহয় হয় আৰু এতিয়া আমি এই মই দুইটাই মিলি কিনে দুইখিনি বনাম আৰু সোনকালে আপোনালোকৰ লগত ভিডিওটো আনি আছো মই এনেকা আজি ফাৰ্স্ট টাইম চ্যালেঞ্জ কৰিম আৰু এনেকাটো চ্যালেঞ্জ আগতে কৰিব আছিল নাই আজি দুইটাই খুব এক্সাইটেড হৈ আছো আৰু এনেকা কোনো দিন চ্যালেঞ্জ কৰি পোৱা নাই এই পানে ময়ো পোৱা নাই সেইকাৰণে আজি বহুত ভাল লগা ভিডিও হ'বলৈ গৈ আছে আৰু আমাৰ চেনেলতো কোনো দিন চ্যালেঞ্জ ভিডিও আহাই দিছিল আৰু এইটোৱে হ'ব ফাৰ্স্ট চ্যালেঞ্জ ভিডিও আৰু মোৰ ভন্টি হয় আপোনালোকক কৈছে আৰু সোনকালে চ্যালেঞ্জ কৰো আৰু আপোনালোকৰো চাগে চাবলৈ মন গৈ আছে হয়নে নহয় বলক তেতিয়াহ'লে বেছি দেৰি নকৰি আজি আমি চ্যালেঞ্জ ভিডিওটো আৰম্ভ কৰো প্ৰথমে দুটা আলু বাকলি গুচাই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইফালে এটা পাত্ৰত এয়া দিছোঁ তেতেলী আৰু পানী দি দিছোঁ অকমান কম হ'ব বুলি ভাবি কিনে আৰু অলপ দি দিলোঁ এয়া হৈ গ'ল এনেকৈ মই 15 মিনিটমান সময় ৰাখি দিম আৰু এইফালে লৈছোঁ এয়া মটৰ আৰু জলকীয়া আদা বাদাম আৰু পিঁয়াজ বাদামটো থাকিলে ফুচকাটো খাই মানে ভাল লাগে আৰু এইফালে এয়া বইল হৈ আছে আলু আৰু ফুচকাটো মই ৰেডিমেড ফুচকাটোৱে আনিছোঁ এনেকৈ বজাৰৰ পৰা কিনি এদিন বাৰু ফুচকা বনোৱা ভিডিওটো লৈ আহিম কিন্তু আজি এনেকৈ কাম চলাই দিওঁ এনেকৈ মই ফুচকাকেইটা বনাই ল'লোঁ কেইটামান ফুচকা ফুলা নাই কেইটামান ফুলিছে এয়া আমাৰ হৈ গ'ল এতিয়া আলুখিনি বইল কৰি লোৱা হৈ গ'ল আৰু সেউজীয়া মটৰকেইটাও বইল কৰি লৈছোঁ আলুখিনি এতিয়া ভাঙি লওঁ আৰু জলকীয়া আৰু আদাখিনিও সৰু সৰুকৈ কাটি লৈছোঁ আৰু পিঁয়াজটো কাটি লৈছোঁ সৰু সৰুকৈ এই গোটেইখিনি ইয়াত দি দিম অকণমান জ্বলা আৰু আদা থৈ দিম আদা নথওঁ জ্বলাই অকণমান থৈ দিম তেতেলী পানীখিনি দিব লাগিব আৰু ইয়াত মটৰকেইটাও মই বইল কৰিয়ে লৈছিলোঁ মটৰকেইটাও দি দিলোঁ আৰু বাদামখিনিও দি দিলোঁ ইয়াত দিছোঁ অকণমান নিমখ 15 মিনিটমান সময়ৰ পিছত চাওকচোন পানীখিনি ভাল হৈছে আৰু দিছোঁ চেনি অকণমান বেছি দিয়া নাই অকণমান দিছোঁ খাই ভাল লাগিব সেইকাৰণে আৰু গুটিকেইটা এতিয়া উঠাই ল'লোঁ এয়া আমাৰ হৈ গ'ল পানীটো ৰেডি আৰু জলকীয়াও দি দিছোঁ দুটা আকৌ বেছি জলকীয়া হ'লেহে খাই ভাল লাগিব আৰু এইফালে আমাৰ এইকেইটা ফুচকা আৰু আলুৰ এইখিনিও হৈ গৈছে আমাৰ আৰু পানীখিনিও ৰেডি হৈছে ফুচকাকেইটা এতিয়া আমি আলুখিনি ভৰাই লওঁ নহ'লে পিছত ভৰাই থাকিব দিগদাৰ হ'ব সেইকাৰণে এতিয়া ভৰাই ল'লোঁ আৰু ভাইটিয়ে ধৰি আছে কেমেৰা আপোনালোকেও বাৰু ফুচকা খাই ভাল পায়নে মোৰ কিন্তু বহুত ভাল লাগে কিন্তু বহুত বেছি খাব নোৱাৰোঁ মোক বহুত ধৰে মানে আৰু এয়া হৈ গ'ল আৰু ভাইটিও আছে ভাইটিৰ কাৰণে এইখন লৈ ল'লোঁ আমি তিনিটাই আছোঁ পানী এতিয়া ঘৰত আমি চ্যালেঞ্জ কৰিম আৰু তাকো কৈছিলোঁ সি হেনো কেমেৰাৰ আগত নাহে আৰু আমি এতিয়া মুঠ 13টা ফুচকা লৈ লৈছোঁ আৰু এইফালে আছে আমাৰ মেইন বস্তুটো পানীটো ইমান ধুনীয়া হৈছে ফুচকা চ্যালেঞ্জ কৰিম কেইটাকে আছে মই 13 টাকে আছে আৰু বহুত জ্বলা দিছো আপোনালোকে আৰম্ভণিতে দেখিছে কিমান জলকীয়া দিছো এই মই দুইখিনি মিলি কিনে কৰিছো আৰু কমকে জলকীয়া দিলে যে আমি খাব মানে খাম বহুত সেইকাৰণে আমি বহুত জ্বলা দিছো আৰু চাও এতিয়া কোনে কিমান খাব পাৰো ষ্টাৰ্ট আৰু সময়টো চাই থাকিব মোৰ ভাইটিয়ে ইয়া আছে কেমেৰাৰ পিছফালে ওকে মই ফাৰ্ষ্ট খাওঁ ওকে আমাৰ যেহেতু এখনেকে হেৰি আনিছো দুখন হ'লে ভাল আছিলে আৰু এখন আনকি যাচোন মই টকা লাগে এয়া আনিলো দুইখন সৰু সৰু এতিয়া ষ্টাৰ্ট তুমি কোনখন ল'বা এখন ল'বা এখন
জিকি গেলো মই গাইস মোৰ মুখখন চা কিমান ধৰিছে মানে মই কি কয় কেমেৰা বন্ধ কৰ মানে গাইস মই এনেকা মোৰ ভণ্টিজনীৰ লগত হাৰিম বুলি কেতিয়াও ভবাই নাছিলো মই 4টাকে ফুচকাত হাৰি গলো 4টা গোটেইকেইটা হাৰিলে মই বহুত লাজ পাইছো আজি মই ভাবিছিলো মই খাব পাৰিম বুলি আৰু প্ৰথমতে ভাবি আছিলো যে মোৰে খোৱা হ'ব বুলি কি মই মানে বহুত একদম ধৰিছে কি কম আপোনালোকে মোৰ মুখখন চাই চাগে ধৰিব পাৰিছে বহুত ধৰিছে মোক ধৰা নাই কমকে বাৰু আজি ভিডিঅ'টো আপোনালোকে কেনে পালে আৰু এইকেইটাও বাৰু মই খাম অকণমান দেৰিকে মোক যেতিয়া মোৰ কিন্তু তেতিয়া খাব মন যায় আছে কিন্তু ধৰাৰ কাৰণে খাব পৰা নাই আশা কৰোঁ আজি চেলেঞ্জ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু এইটো আমাৰ ফাৰ্ষ্ট চেলেঞ্জ ভিডিঅ' হয় আশা কৰোঁ আজি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়াহ'লে বাই বাই